দহি কতৰা। ইয়াত এখন বৰ্ষাৰণ্য আছিল। সৰু চৰাইটোৱে আতাহ পাৰিছিল। শীৰ্ণ নৈখনৰ দাঁতিত নিশকতীয়া গছজোপাৰ এটা শুকান ডালত পৰি দহি কতৰা এটাই নৈখনক কিবা কিবি ক'ব খুজিছিল। নৈখনে হেতা হাঁহি মাৰি ওলোটাই তাক সুধিছিল, তোমাৰ মনত আছে? ধৰা পৰি গৈছিল চৰাইটো। লৰালৰিকৈ সি কৈছিল, মই তোমাৰ বাম উদং বুকুখনহে দেখিছোঁ। পিছে আইৰ মুখত শুনিছিলোঁ তোমাৰ কথা, অৰণ্যখনৰ কথা। আই তেতিয়া পাটগাভৰু আছিল। তোমাৰ ফটফটীয়া পানীৰ বুকুত চিলনি সাঁতোৰ মাৰোঁতে ঘাটৰ শেলৈ ধৰা পুৰণি শিলটোত খুন্দিওৱাৰ কথা আয়ে এতিয়াও কয়। মনত আছে, নৈখনে উলাহেৰে কৈছিল। তেতিয়া অৰণ্যখনত বৰষুণৰ হেঁপাহত অনেক বনৰীয়া ফুল ফুলিছিল। বতাহৰ সোঁসোৱনিত গৰখীয়া ল'ৰাৰ বাঁহীৰ মিঠা যৌৱনৰ উৰ্বৰতা আছিল। সেই পাহুৱাল ডেকাটো ইয়াতে বহিছিল। মোক প্ৰায়েই সুধিছিল, অৰণ্যখনৰ কোনখিনিত কপৌ ফুল ফুলে? আৰু হাবিখনেও সুধিছিল নৈখনক, পৰ্বতৰ ঢেকীয়া কেনেকুৱা? নৈ, তোমাৰ বুকুত ইমান কথা, তথাপি তুমি দেখোন শুকাই গলা। ক'ত গ'ল তোমাৰ জলধাৰা? পৰ্বতৰ ঢেকীয়াৰ বতৰা অৰণ্যই নেজানে, অথচ তুমি জানা। নৈখনে ইনাই বিনাই কান্দিছিল। ৰ'বা নৈ, আইৰ মৰমৰ শিলচপৰা কি কৰিলা? চহৰতলীৰ শুকান নৈখনে এবাৰ ধ্ৰুৱ তৰাটোলৈ চাই পঠালে। তৰাটোৱে নৈলৈ চাই ক'লে, শব্দৰ বৰষুণেৰে চেকুনাই পেলোৱা তোমাৰ বাম বুকুৰ আৱৰ্জনা আৰু শাওণ ভাদত উপচি পৰা। সৰু চৰাইটোৱে উচ পিছালে, আইৰ হেঁপাহৰ শিলচটাৰ কথা নৈ তুমি নকলা যে? সিহঁতে শিলচটা খান্দি লৈ গ'ল। বৰ্ষাৰণ্যখনৰ সেউজীয়া মহতিয়াই কৰকৰীয়া নৰ্দমা সাজিলে। সেউজীয়া অৰণ্য গুচি শিল বালি তাৰ অৰণ্য বান্ধিলে। গছবোৰ শিপালৈকে খান্দি কিছুমান ৰবতে জোৰ লগাকে এইছে, দম লগাকে এইছেৰ শব্দ প্ৰদূষণেৰে চিকাৰক গোটালে। শুনা, পৰ্বতৰ ঢেকীয়াৰ বতৰা মই জানো, কাৰণ তাতেইতো এদিন মোৰ জন্ম হৈছিল। ভৈয়ামলৈ নামি আহিছিলোঁ সাগৰ ধিয়াই। নৈখনে ভেকুলী বিয়াৰ যোজা কৰিছে আৰু নৈখনৰ বাটেৰে সাগৰ পোৱাৰ চখত চৰাইটোৱে বাট চাইছে বাৰিষালৈ। সি ভাল পোৱাৰ নীলাবোৰ দেউকা মেলি চাব খুজিছে। নৈখন সামৰি সেউজীয়া হাবিখনত মনৰ হেঁপাহত সেমেকা বতাহ বব, আকৌ বৰষুণ হ'ব। নৈখনৰ দাঁতিত আকৌ বৰ্ষাৰণ্যখনত ঘনকৈ গছবোৰ গজিব। বতাহৰ সোঁসোৱনিত গৰখীয়া ল'ৰাটোৱে দুপৰ নিশা নৈ, চৰাই আৰু অৰণ্যক নিচুকাব।